মনত পৰেনে তোমাৰ সেই যে ভৰলী নদীৰ কন্যাকা ঘাটৰ আবেলি স্মৃতিবোৰৰ কথা? প্ৰথম চিনাকিতেই যে ইজনে আনজনৰ চকুত হেৰুৱাই পেলাইছিলোঁ হৃদয় নামৰ মিঠা অনুভৱখিনি। আজি 2 বছৰেই হ'ল ন? সময়বোৰ যে তোমাৰ লগত কেনেদৰে পাৰ হ'ল নহয়, গমকেই নাপালো জানা। তুমি হয়তো পাহৰিয়ে গলা চাগে হেঙুল বৰণীয়া সেই মিঠা স্মৃতিবোৰৰ কথা, কিয়নো তুমি যে এতিয়া ব্যস্ত। তুমি জানা, প্ৰথমবাৰ যেতিয়া দাদাই মোক তোমাৰ ছবিখন দেখুৱাইছিল, প্ৰেমবোৰে তেতিয়াই পোখা মেলি পাহি হৈ ফুলি উঠিছিল। আৰু লাহে লাহে যে মোবাইলত কথা পতা, মেছেজ কৰা, কিমান যে ভাল লাগিছিল সেই সময়বোৰ। আজিও সেই স্মৃতিবোৰক খুঁৱৰি পাৰ কৰোঁ সময়বোৰ। জানা, তুমি আঁতৰ হৈ গ'লেই তোমাৰ বাবে বাট চাই ৰওঁ। এনেদৰেই যে পাৰ হৈ সময়বোৰ, কিছু মিঠা দিঠকৰ মাজে মাজে। মিঠা মিঠা লগা তোমাৰ সেই প্ৰতিশ্ৰুতিবোৰো যেন এখন তৰা ভৰা আকাশৰ দৰে ভাহি ফুৰে এতিয়াও স্মৃতিৰ বলুকাত। এটুকুৰা শুকান ডাল হৈ দিনটো অকলেই পাৰ কৰোঁ, আৰু তুমি আহি জীপাল কৰিবা বুলি উশাহবোৰ বিচাৰি থাকোঁ। এতিয়া যে তুমি মোৰ হৃদয়ৰ এটি মিঠা স্পন্দন। দুহাত মিলি সদায়ে ৰৈ থাকোঁ তোমালৈ, তুমি অহাৰ অপেক্ষাৰে, এজনী চিন্তিত পখিলা হৈ। আজিকালি প্ৰায়ে জানা, মন যায় তোমাৰ বাবে এটি প্ৰেমৰ কবিতা হ'বলৈ, তোমাৰ হাতত হাত থৈ এবুকু মৰমেৰে আকৌ ভৰলী নদীৰ পাৰ জীপাল কৰিবলৈ, আৰু সন্ধিয়াবোৰক ৰঙীন কৰি তোমাৰ হৃদয়ৰ প্ৰতিটো উশাহত এচাটি জোনাক হৈ ফুলি ৰ'বলৈ। তুমি জানা, তোমাৰ নামত সেন্দুৰ পিন্ধাৰ দিনৰে পৰা তুমি লগা এটি যেন বাহিৰ সুৰ হৈ পৰিলোঁ। মাথো তোমাৰ বাবে অপেক্ষা, তোমাৰ নামতেই প্ৰতিটো উশাহ উচৰ্গা। তোমাৰ পাৰিজাতৰ বাগিচাখনিত একাজলি প্ৰেম হৈ বিয়পি পৰিব বিচাৰোঁ। তোমাৰ হৃদয়ৰ প্ৰতিটো দুখ সমানে ভগাই ল'ব বিচাৰোঁ, আৰু এচুলো জলধাৰা হৈ তোমাৰ প্ৰেমৰ সাগৰখনিত বৈ যাব বিচাৰোঁ। তোমাৰ অন্তৰৰ কৃষ্ণচূড়াৰ পাহিবোৰ হৈ সদায়ে আত্মাৰ সাৰথি হৈ ৰম মই, জনম পাৰ হৈ জনম জনমলৈ। তোমাৰ নামেৰেই সেন্দুৰ পিন্ধিম, আৰু তোমাৰ ৰাধাজনী হৈ তোমাৰ প্ৰেমতেই বাৰে বাৰে পৰিম।